guys, welcome to semua bawa channel ya Ruki Kombapre. Kedin mor video di bawah pernah naik karena dino teh ekdom hekori pelai sih ekdom jibon. Aru hokole koi asa sih dada kiba kok kori diok bino teh kibar bino tuh ibu sih. Mana jibon tuh. Aru bino ke mana ki kom. Itu mana komen dah hasil mood. De tar ZF tak mana koi jad oi bino mana DF tour. Karena perasa kong uti jai, ki mo binot koi. So, iya, mana binot mulo, jibonot, mana bahut puti gori ase binot e. Kiba eta ke ekbar phale SMS dibo, tateo binot. Kiba comment dibo, tateo binot. Binot. So, binot ekdom kor pura ahili binot bhai toi na jano. Aru moi eke din, aji ahisu mana moi eta video loi. Mana eta topik loi. Ya moi eke din moi video dibo pura nai aru apne loke sake mor video to. Karena pura nai. So karena video nopor karena tuh hal deh, mana ekedin mau banyak sih busy asuh, tar upuriya mana mau laptop tuh orang mana biaya, misalnya tar karena mau mana video ini edit kuri bawa nuar, tar bisa pasta blog asil laptop atau blog kita ural, so aja sakit sih kobo, nazaru kihoy, so laptop tuh sih kalo apna orang video kaba, nazaru binote kih kuri dili, aru gom napa udah binote, aru kiman time binote sih kibo, aru aja, mana masing-masing itu kayak kih ya, na kedin agot asil golden master, tar bisa kedin agot asil kedin minati, tar agot banyak kaya gini asil. তার পিছত জিসিবি কি খুদাই তো এনেকুয়া টাইপৰ মানে দৰে বিনত আহি গৈছে তো বিনত আমাৰ লাইফৰ পৰা অতি হংকালে যাব আৰু কি কম আজি চানহলানি বিবি কি ফাইন সকলে বিনত হৈছে তো অলপ টাইম বিনতটো থাকিব আৰু জি এটা কমেন্টৰ ওপৰত মই আহিছো যে জিএফ জনি বিনত কৈ দিয়ে তো বিনত নকব প্লিজ তাৰ মানে নামটো মেনশন কৰিব নিদিলে তো নামটো মই মেনশন নকৰো কিন্তু বিনত কাক নকব আৰু এনেকুৱা হৈ গৈছে যে কমেন্টত ভাল কমেন্ট কিবা এটা মেসেজ দিব তাতেও বিনত আরে আপোনালোকে মেসেজটো চাই লক কি মেসেজ কৰিছে তাৰ পিছত বিনত দিওক এইটো মানে কি হৈছে যে আমাৰ যুগটো মানে বিনত আৰু আজি এটা সৰু ভিডিও এটো আৰু মই এটা কথা কথা কব বিনত এই বিনতটো কোন মই নাজানো আৰু বিনতটো সঁচাকে পালে মই থামা পিটিলো হয় মানে কি কম এনেকুৱা পিটিলো হয় যে তাত অৱস্থা নোহোৱা কৰি দিলো হয় আৰু অতি সোনকালে আপোনালোকে নিউ ব্লগ পাব আৰু নাজানো আৰু কিমান টাইম লাগে মানে আৰু মই যদি লাগটো ভাল থাকে তেতিয়াহ'লে মই বস্তুখিনি আৰু ৰিটাৰ্ণ পাঁচটা ব্লগ ৰিটাৰ্ণ পালেতো মোৰ কাৰণে বহুত ভাল আৰু পাঁচটা ব্লগ বহুত ইম্পৰ্টেণ্ট ব্লগ আছিল তো এইয়ে আৰু থাকে আহিব নতুন ভিডিও আহি আছে আপোনালোকৰ কাৰণে আৰু কি কম যদি ভিডিওটো ভাল লাগিল সকলে লাইক শেয়াৰ এণ্ড কমেণ্ট কৰিব প্লিজ আৰু অতি সোনকালে আহি আছে আৰু এইয়ে যদি ভিডিওটো ভাল লাগিল লাইক শেয়াৰ এণ্ড কমেণ্ট কৰিব আৰু ছাবস্ক্ৰাইব কৰি থ'ব আপোনালোকে আৰু এটা জাগাত লৈ যাম মই কি নাম আছিল এইটো এই বঙাইগাঁৱৰ পিনে কিবা এটা জাগাত নাম আছিল তো তাতে লৈ যাম তাৰপিছত লকডাউনটো ট্ৰেইনটো খুলি দিলে চাগে মই কেইদিন গুৱাহাটী শ্বিফ্ট হৈ তাতে ফুকনদা আৰু বিকাশদা আছে তো তেওঁলোকক মিট কৰিম ফুকনদাক মই মেছেজ কৰিছিলোঁ বৰপেটাত নাহে বৰপেটাত আহিলে ফুকনদাৰ লগত মিট কৰিব পাৰিলোঁ হয় কিন্তু বৰপেটাত ফুকনদা নাহে আৰু ট্ৰেইনটো খুলি দিলে বাইকেৰে ইমান জাৰ্ণি কৰা অকলে অসুবিধা হৈ আছে তো ট্ৰেইনটো খুলি দিলে এদিনৰ ভিতৰতে মই তাতে গৈ ৰুম এটা বুক কৰি লৈ তাৰপিছত মই ফুকনদা আৰু বিকাশদাক লগ কৰিব পাম এইয়ে আৰু কি ক'ম যদি ছাবস্ক্ৰাইব কৰা নাই সকলে প্লিজ স্কিপ নকৰি আপোনালোকে ছাবস্ক্ৰাইব কৰি লওক নিউ নিউ ভিডিঅ' আহি আছে আৰু বাকীসকলে ভাল চাগে খবৰ তো গৰম ইফালে বিনত ইফালে আৰু লেপটপ নষ্ট মোৰ মুড চুড একদম ফিলাই গৈছে তো কি ক'ম বাই বাই